হেল্ল' গাইজ পুনৰবাৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া এয়া গা পা ধুই আজৰি হ'লোঁ আজৰি হৈ আজি এঠাইত যাব লাগিব এইকেইদিন ভিডিঅ' দিব পৰা নাই এয়া চুলিখিনি ধুই দিছিলোঁ দেখিছে আৰু চুলি আগটো একদম বহুত ফাটিছে দেখিছে আপোনালোকে এতিয়া ধৰিব নোৱাৰে যেতিয়া চুলিখিনি শুকাই যাব তেতিয়া বহুত ধৰিব পাৰে আগটো কিয় ফাটিছে মই নাজানো আপোনালোকে যদি কিবা দানে উপায় জনাবচোন হেল্ল' গাইজ গুড ইভিনিং এতিয়া মই এয়া দেখিছে চাহ বনাই আছোঁ লাল চাহ আৰু এইফালে একদম মানে কেৰাহী পাতি থৈ দিছোঁ আৰু এইফালে মই মালপোৱা কেইটামান বনাই লওঁ এয়া মই লৈছোঁ আটা তিনি কাপ দেখিছে আৰু ইয়াতে মই দিম এতিয়া এইয়া কাটি থোৱা জলকীয়া দুটা আৰু এইফালে মিহিঙিকৈ পিঁয়াজ কাটি লৈছোঁ এতিয়া এইখিনি মই ইয়াতে দি দিম আৰু লগতে দিছোঁ এয়া বেকিং চ'ডা দেখিছে সেয়া বেকিং পাউদাৰ দিছোঁ অকণমান যিহেতু আবেলি টাইম হৈছে আৰু আবেলি টাইমত চাহখিনি মানে অকণমান কিবা এটা ঘৰতে বনোৱা জুতি হ'লে ভাল লাগে খাই আৰু এয়া অকণমান হালধি কৰি দিছোঁ দেখিছে কেৰাহী এলি লৈ থৈছে ইয়াতেল দি লৈছোঁ আৰু এতিয়া মই ধুনীয়াকৈ মালপাহ এটা এটা দি দিম এইটো আ আটাৰ পকৰী বুলিও ক'ব পাৰি আৰু মালপোৱা বুলিও ক'ব পাৰি যিহেতু পিঁয়াজ আৰু জলকীয়া দিছোঁ গতিকে এয়া আটাৰ পকৰী বুলিও ক'ব পাৰি মালপোৱা বুলিও ক'ব পাৰি আপোনালোকে যি নাম দি দিব আমি মালপোৱা বুলিয়ে কওঁ পকৰী বুলিও কওঁ মই অলপ ডাঙৰ ডাঙৰকৈয়ে বনাইছোঁ বাৰু পকৰী হ'লে অৱস্থা সৰু সৰু হয় মই অলপমান ডাঙৰ ডাঙৰকৈ বনাইছোঁ অলপ ৰঙচুৱা হোৱাৰ লগে লগে ভাজি থাকিম এতিয়া ইফালে মোৰ মালপোৱা বনাই ৰেডি হৈ গ'লে এয়া দেখিছে মালপোৱা বনাই ল'লোঁ আৰু এইফালে এয়া লাল চাহ এতিয়া চাহখিনি খাই লওঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পেলাই লাইক এটা কৰি দিব যেতিয়া আমি আছোঁ নামঘৰত এয়া নামঘৰলৈ আহিলোঁ আমাৰ নামঘৰত আজিৰে পৰা বছৰেকীয়া সেৱাৰ প্ৰথমটো দিন আৰম্ভ হৈছে আজি প্ৰথম দিনা আমাৰ সকলো ৰাইজে লগ লাগি বন্তি প্ৰজলন কৰিছোঁ আৰু সকলোৱে একেলগে সেৱা জনাইছোঁ যাতে যিমানবোৰ বিপদ বিঘিনি হৈ আছে সকলোবোৰ নাইকিয়া হয় ভগৱানে সকলোবোৰ নাইকিয়া কৰে সেয়াই সেৱা ল'লোঁ আৰু এইফালে আমাৰ গোসাঁনি সঁচাকৈ এনেকুৱা এটা পৰিৱেশ ফালে ঘৰলৈ একেবাৰে যাব মন নাযায় আপোনালোকে চাওকচোন নামঘৰটো কিমান ধুনীয়া লাগিছে একদম গোটেই নামঘৰতে বন্তি প্ৰচলন কৰা হৈছে আৰু এনেকুৱা এটা পৰিৱেশত আপোনালোকে সঁচাই বহুত ভাল লাগে মোৰ কিন্তু বহুত ভাল লাগে দেই আৰু এনেকৈ মিলা প্ৰীতিটো সদায় থাকিব লাগে যিহেতু আমাৰ তিনিদিনীয়া কাৰ্যসূচী পালন কৰা হৈছে গতিকে তিনিদিন যাতে ধুনীয়াকৈ পাৰ হয় সুকলমে পাৰ হয় একো বিপদ বিঘিনি নোহোৱাকৈ সেয়াই কামনা কৰিলোঁ আৰু আপনাদেরকে মোর যদি ভিডিওটো চাই ভাল পাইছে প্লিজ লাইক কমেন্ট শেয়ার করব লগতে যে সকলে নতুন কই চাই আছে তেও লোকে চ্যানেলটো সাবস্ক্রাইব করে পেলে অল বাটনত টিপি দিব তেতিয়া আপনাদেরকে যদি মোর ভিডিও সব বিচাৰে তেতিয়া আপনাদেরকে অল বাটনত টিপি দেওয়ার পাছতে আপনাদেরকে প্ৰতিটো ভিডিওতে আপনাদেরকে নোটিফিকেশন পাই থাকিব আর এ আমার গোখাই গোখাই এটা ডবা বজাবলে গৈছে